হেল্ল' এভৰিৱান, আজি আমি প্ৰথমবাৰৰ বাবে লৈ আহিছোঁ LLB থাৰ্ড ছেমিষ্টাৰৰ। আমি যিমান পাৰোঁ সিমান তোমালোকৰ কাৰণে, তোমালোক বুলি কৈছোঁ কিয়নো মই ষ্টুডেণ্টেই হয়, মই নিজৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা নোটছখিনি মই যিখিনি ক্লাছৰ পৰা শিকি আহোঁ সেইখিনি মই আপোনালোকৰ আগত ধুনীয়াকৈ দাঙি ধৰিবৰ চেষ্টা কৰিম। আৰু কৈয়েই নহয় যে আমি টিচাৰৰ পৰা যিমান শিকোঁ তাতকৈ আমি ফ্ৰেণ্ডছৰ পৰা ধুনীয়াকৈ শিকিব পাৰোঁ। ছ' আই এম ইয়'ৰ ফ্ৰেণ্ড। Okay, accept me as a friend. So আমি BNS Bharatiya Nyaya Sanhita BNS 2023 মনত ৰাখিব, আমাৰ ফাৰ্ষ্ট পেপাৰ হয় LLB থাৰ্ড ছেমিষ্টাৰ, আৰু তাৰ প্ৰথম ইউনিটৰ যিটো 1.1 আছে কনচেপ্ট অফ ক্ৰাইম। আজি আমি সেইটো তেনেকুৱাকৈ লিখি দিম আপোনালোকক যেনেকৈ আপোনালোকে পৰীক্ষাত লিখিব পাৰিব। আৰু এনেকৈ লিখিলে আমাৰ মাৰ্কছটো জানেই বহুত কাটে, কিন্তু আমাৰ ধুনীয়া এটা মাৰ্কছ আহি যাব। হ'ল চ' প্ৰথমতে আমি কনচেপ্ট অফ ক্ৰাইমক আমি লং কুৱেশ্যনৰ কাৰণে যেতিয়া লিখিব যাম চ' লং কুৱেশ্যনৰ কাৰণে লিখিব যাওঁতে 12 মাৰ্কছৰ কাৰণে তেতিয়া আমি গমেই পাওঁ আমি 30 মিনিট এটা কুৱেশ্যনৰ কাৰণে সময় পাওঁ। 30 মিনিট আমি এটা কুৱেশ্যনক দিম, তাতকৈ 1 ছেকেণ্ড বেছি নিদিওঁ, কিয়নো 1 ছেকেণ্ড বেছি দিলে নেক্সট কুৱেশ্যনক আমি কভাৰ কৰিব নোৱাৰিম। যিমানেই লিখিব পাৰিছোঁ আমি অনলি 30 মিনিটছেই দিম। চ' আমি সেই কুৱেশ্যনৰ প্ৰথম যিটো কুৱেশ্যন হ'ব ক্ৰাইম, যিহেতু পৰীক্ষাত ক্ৰাইমৰ বিষয়ে আহিবই ন BNS যেতিয়া ইনশাল্লাহ আহিব। চ' আমি শিকোঁ ব'লক, আপোনালোকৰ একো টাইম নষ্ট নহয়। প্ৰথম কনচেপ্ট অফ ক্ৰাইম, তাৰ ইন্ট্ৰডাকশ্যন লিখক। এ ক্ৰাইম ইজ এন এক্ট অৰ অমিজন হুইচ ইজ প্ৰহিবিটেড এণ্ড পানিছেবল বাই ল। ক্ৰাইম হৈছে এটা এক্ট বুলি ইয়াত ক্ৰাইমত এক্ট বুলি কৈছে গলত কাম কৰনা, আৰু অমিজন যিটো নেকি জিম্মেদাৰী ৰেছপনচিবিলিটি কৰ্তব্য আমাৰ আছে সেইটো নকৰা, পালন নকৰা, ডেট ইজ কল্ড এক্ট অৰ অমিজন। চ' ক্ৰাইম হৈছে তেনেকুৱা কাম আৰু তেনেকুৱা কৰ্তব্যৰ অৱহেলা যিটো নেকি আইনে প্ৰহিবিট কৰিছে আৰু যাৰ কাৰণে আইনে পানিছ ৰাখিছে, হৈছে ডেট ইজ কল্ড ক্ৰাইম। চ' ক্ৰিমিনেল ল ইজ বেছড অন দ্য principle of legality, which means that a person can be punished only when the law clearly declares the act to be an offense. আমি সেইজন ব্যক্তিকে পানিছ কৰিব পাৰিম, শাস্তি দিব পাৰিম, আইনে মানে সেইজন ব্যক্তিকে পানিছ কৰিব পাৰিব যিটো কৰ্ম তেখেতে কৰিছে, যিটো আইনগতভাৱে ডিক্লেয়াৰ কৰা আছে ক্লিয়াৰলি যে এইটো এটা অপৰাধ, সেই কাৰ্যটো এটা অপৰাধ। আফটাৰ ডেট আমি পইণ্ট ৱাইজ লিখিম যে প্ৰিন্সিপলছ অফ ক্ৰিমিনেল ল আণ্ডাৰলাইন কৰিম। ইয়াত নম্বৰ 1 আছে ন' ক্ৰাইম উইদাউট ল, যাক লেটিনত কয় নুলুম ক্ৰিমেন চিনে লেগি। নুলুম ক্ৰিমেন চিনে লেগি, ডেটছ মিনিং ন' ক্ৰাইম উইদাউট ল। দেয়াৰ কেন বি ন' ক্ৰাইম উইদাউট এ ল। এন এক্ট ইজ নট ক্ৰাইম আনলেছ ইট ইজ প্ৰহিবিটেড বাই ল। এনেকুৱা কোনো কাৰ্য কাম নহয় যাক লয়ে প্ৰহিবিট কৰা নাই। লয়ে যদি প্ৰহিবিট কৰিছে কোনো এটা কাৰ্যক, লয়ে যদি কৰিবলৈ মানা কৰিছে, দেন সেইটো ক্ৰাইম হ'ব। বাট যদি লয়ে কোনো বাধা দিয়া নাই কৰিবলৈ, প্ৰহিবিট কৰা নাই, দেন সেইটো ক্ৰাইম কেতিয়াও নহয় সেই কাৰ্যটো। এক্সাম্পল দিয়াটো বহুত জৰুৰী। এক্সাম্পল দিয়া যিকোনো পইণ্টৰ লগত যদি পাৰা, আৰু লগতে যদি কেছ লছ মনত আছে কেছ লছ দিয়া, আমি কেছ লছ পিছত আলোচনা কৰিম, লগতে আমি এক্সাম্পল দি থৈ দিছোঁ। এক্সাম্পল লিখক, ইফ এন এক্ট ইজ অনলি কনচিডাৰ্ড ইম'ৰেল অৰ ৰং বাই ছ'চাইটি বাট ইট ইজ নট প্ৰহিবিটেড বাই এনি ল, ইট ইজ নট এ ক্ৰাইম। যদি কোনো কাৰ্যক ছ'চাইটিৰ দ্বাৰা ৰং বুলি কোৱা হৈছে, ছ'চাইটিৰ দ্বাৰা ভুল বুলি কোৱা হৈছে, ইম'ৰেল বুলি কোৱা হৈছে, কিন্তু সেই কাৰ্যটোক লৰ দ্বাৰা প্ৰহিবিটেড কৰা নাই, চ' সেই কামটো যদি কোনোবাই কৰে সেই কামটো ক্ৰাইম বুলি কোৱা নহ'ব। পইণ্ট নম্বৰ 2, এ ক্ৰিমিনেল ষ্টেচু শুড বি এম্বিগুৱাছ। এ ক্ৰিমিনেল ল মাষ্ট বি ক্লিয়াৰ এণ্ড ইজি টু আণ্ডাৰষ্টেণ্ড। It should not have a doubtful or confusing meaning. If there is ambiguity, the law is generally interpreted strictly in favor of the accused. Point number 3 হৈছে no
retrospective effect. এতিয়া ৰেট্ৰস্পেক্টিভ ইফেক্ট মানে কি সেইটো আমি জানি লওঁ যে নতুনকৈ যদি কিবা আইনৰ সৃষ্টি হৈছে বা নতুনকৈ যদি কোনো এক্ট হৈছে সেই এক্টৰ যি নিয়ম কানুন হ'ব ক্ৰাইমক লৈ পেলাই যদি কোনো এটা এক্ট হৈছে আৰু সেইটোৰ কাৰণে ভৱিষ্যতে যি নিয়ম হ'ব মানে এক্ট যিদিনাখনৰ পৰা ষ্টাৰ্ট হৈছে সেইদিনাখনৰ পৰা ইন ফিউচাৰলৈকে যি হ'ব পানিছমেণ্ট যি হ'ব সেই বস্তুটো যদি আজি যিটো ষ্টাৰ্ট হৈছিলে ডে এক্টটোৰ তাৰ আগত যিবিলাক হৈ গৈছিলে ক্ৰাইম শিশুটোৰ ওপৰত লাগু হ'বনে নাই সেইটো হৈছে ৰেট্ৰস্পেক্টিভ ইফেক্ট যিটো নেকি আজিৰ পৰা ষ্টাৰ্ট হৈছে আৰু সি আগলৈ তাৰ পানিশেবল যি মেথড হ'ব সেইটো এই এক্টৰ আণ্ডাৰত হ'ব বাট আগত পাষ্টত যিবিলাক সেম ক্ৰাইম হৈ গৈছিলে সেইটো এই এক্টৰ দিয়া নিয়ম মতে নহ'ব কিয়নো সেইটো পাষ্ট আছিলে যদি ডাইৰেক্ট লত এইটো উল্লেখ নাথাকে যে পাষ্টৰ কামো ইয়াৰ আণ্ডাৰতে হ'ব বা তেনেকুৱা চিষ্টেমত কৈ আছোঁ আৰু যদি তাত উল্লেখ স্পষ্টকৈ নাথাকে দেন সেই পাষ্টৰ কথাখিনি এতিয়া ষ্টাৰ্ট হোৱা এক্টত নাহে ডেট ইজ কল্ড ৰেট্ৰস্পেক্টিভ ইফেক্ট So ইয়াক আমি লিখা a person cannot be punished for an act which was not a crime when it was committed. Example, if an act becomes a crime in 2026. যে এনেকুৱা এটা কাৰ্য যিটো নেকি ক্ৰাইম বুলি কোৱা হৈছে 2026ত মতে 26ত যিবিলাক ল আহিছে তাৰ মতে এটা স্পেচিয়েল এটা এক্টক ক্ৰাইম বুলি কোৱা হৈছে একৰ্ডিং টু ল এ পাৰ্চন কেন নট বি পানিছড এজন পাৰ্চনক শাস্তি দিব নোৱাৰি আণ্ডাৰ ডেট এক্ট সেই এক্টৰ আণ্ডাৰত নিউ ল ফৰ ডুইং দ্য ছেম এক্ট ইন 2025 নিউ লৰ নিয়ম মতে যিটো নেকি কাৰ্যত তেখেতে 25ত কৰিছে অৰ্থাৎ 2026ত নিউ এক্টটো আহিছে তেখেতে কাৰ্য কৰিছে 2025 অৰ্থাৎ পাষ্টত কৰিছিলে সো তাৰ আণ্ডাৰত তেখেতক শাস্তি দিব পৰা নাযায় হল এতিয়া আমি এখিনি আমাৰ আছিলে প্ৰিন্সিপলছ অফ ক্ৰাইম এতিয়া আমি আগবঢ়িছো এলিমেন্টছ অফ ক্ৰাইম There are 4 elements of crime. They are number 1 a human being এজন মানুহৰ দ্বাৰা ক্ৰাইম কৰা হয় ন সো সেকেন্ড ওয়ান ইজ মেনচুৰাই গিল্টি মাইন্ড মেনচুৰাই মিন্স গিল্টি মাইন্ড তুমি এটা ক্ৰাইম কৰাৰ আগত যে মনত ভাবা মই এই কামটো কৰিম এই ভুল কামটো কৰিম ইন্টেনশনালি দ্যাট ইজ কল্ড মেনচুৰাই এন্ড দ্য থাৰ্ড ওয়ান ইজ এক্টাস ৰেউছ যিটো নেকি ফিজিক্যালি গিল্টি এক্ট ফিজিক্যালি যেটো এক্ট কৰা হয় হেতু কোৱা হয় মেনচুৰাই এন্ড ইনজুৰি victim so যেতিয়া গলত মাইন্ডত ইন্টেনশনালি এটা বেয়া কাম কৰা বা কাৰোবাক ফিজিক্যালি অ্যাটাক কৰা হেতু ফিজিক্যালি অ্যাটাক কৰাটো কোৱা হয় এক্টাস ৰেউছ এন্ড ইনজুৰি তাৰ পিছত হয় ইনজুৰি যেটো নেকি victim যাৰ ওপৰত হাৰ্ট কৰা হয় যাক অ্যাটাক কৰা হয় হাৰ্ম কৰা হয় সেইজনক ইনজুৰি কৰা হয় সো এই চাৰিটা হৈছে 4 মেইন এলিমেন্টস অফ ক্ৰাইম তাৰ উপৰিও আছে এক্সট্ৰা apart from the 4 main elements the following points are also important prohibited by law সেইবিলাক এক্ট যিবিলাক এক্টক লয়ে prohibit কৰিছে সো এটো এলিমেন্টছৰ আণ্ডাৰত আহে আৰু পানিশমেন্ট সো যেতিয়া ক্ৰাইম কৰা হয় তেতিয়া তাৰ পিছত পানিশমেন্ট obviously আহিব সো পানিশমেন্টটো এটা এলিমেন্টছ হয় নাম্বাৰ 1 এলিমেন্ট আমি এক্সপ্লেইন কৰিম এ হিউম্যান বিং আন্ডাৰলাইন কৰক লিখক a crime must generally be committed by a person the word person defined in section 226 under BNS 2023 it includes a company association or body of a person whether incorporated or not a person so a person may include an individual human being a company an association a body of person বুজি পালে যে পারসন ওয়ার্ডটোৱে সেকশন 226 আন্ডার BNS 2023 ত কিহক বুজায় এন ইন্ডিভিজুয়াল হিউম্যান বিংক বুজায় এ কোম্পানিক বুজায় এন এসোসিয়েশনক বুজায় এ বডি অফ পারসনক বুজায় ফর এক্সাম্পল ইন এনশিয়েন্ট টাইমস animals could also be punished
for causing harm, but under modern criminal law, the human person responsible for the animal's act is punished, not the animal itself. যেটো নেকি আগৰ যিবিলাক আগৰ টাইমত আছিলে এনচিয়েণ্ট টাইমত যদি এনিমেলছে কিবা ক্ৰাইম কৰিছে যাৰ দ্বাৰা কাৰোবাৰ হাৰ্ম হৈছে, কোনোবা ব্যক্তি হাৰ্ম হৈছে, তেতিয়া সেই এনিমেলছক শাস্তি প্ৰদান কৰা হৈছিলে। কিন্তু ইন মডাৰ্ণ ক্ৰিমিনেল ল সেই এনিমেলটোৰ দ্বাৰা যদি কোনোবা ব্যক্তি বা কোনো এটা প্ৰপাৰ্টি হাৰ্ম হয়, তাৰ কম্পেনচেশ্যন বা তাৰ পানিছমেণ্ট দিয়া হয় সেই এনিমেলছৰ মালিকগৰাকীক। কম্পেনচেশ্যন লোৱা হয় মালিকৰ পৰা বা পানিছমেণ্ট দিয়া হয় সেই মালিকগৰাকীক, এনিমেলছক দিয়া নহয়। Second point is mens rea. Mens rea means guilty mind or criminal intention. যেটো নেকি ক্ৰাইম কৰিব যোৱাৰ আগতে আমাৰ মাইণ্ডত আমি ইণ্টেনশ্যনেলি ভাবি থৈ দিওঁ যে মই সেই ব্যক্তিগৰাকীক হাৰ্ম কৰিম, তাক মই চাকু মাৰি দিম বা তাক মই গানেদি গুলি মাৰি দিম বা তেনেকুৱা কিবা এটা কাৰ্য মই তাৰ লগত কৰিম যিটো নেকি প্ৰহিবিটেড বাই ল আছে। চ' সেইটোৱে ক্ৰাইম হ'ব ন। চ' যিটো নেকি মই ইণ্টেনশ্যনেলি মই জানি বুজি পেলাই কৰিম, ডেট ইজ কল্ড guilty mind or criminal intention, that is called mens rea. So likhok, it means that a person has a guilty or wrongful state of mind when he commit a criminal act. An act alone does not make a person guilty. এটা একটে নিজে নিজে অকলে কোনো এজন পাৰ্চনক গিল্টি বুলি কৰিব নোৱাৰে, সেই আনলেছ it is done with a guilty mind. Guilty mind থকালৈকে, যেতিয়ালৈকে আপোনাৰ guilty mind নাথাকিব তেতিয়ালৈকে আপুনি আপোনাৰ এটা কামক guilty বুলি আমি ক'ব নোৱাৰিম। আপোনাৰ এটা বেয়া ইণ্টেনশ্যন থাকিব লাগিব, তেতিয়াহে আমি আপোনাৰ সেই guilty মাইণ্ডৰ দ্বাৰা কামক আমি guilty বুলি ক'ব পাৰিম আৰু আপোনাক guilty বুলি ক'ব পাৰিম। যেতিয়ালৈকে আপুনি এটা guilty মাইণ্ডেৰে এটা কাম নকৰিব তেতিয়ালৈকে আপোনাৰ কাম বা আপুনি কেতিয়াও guilty নহয়। Example, suppose A hits B intentionally because A want to hurt B. বুজি পালে যে A B intentionally hit কৰিছে, কিয়নো A বিচাৰিছে যে সি B hurt কৰিব, দুখ দিব। চ' ইয়াত A hitting B, A B hit কৰিছে, এইটো হ'ব কি ফিজিকেল এক্ট, যিটো নেকি একদম বডিত মাৰিছে, that is called Actus Reus. And intention to hurt B, he যে ভাবিছিলে যে A B hurt কৰিব, that is called guilty mind, mens rea. So ইয়াত mens reaত কেছ লছ আছে সুপ্ৰিম কোৰ্ট ইন দ্য ষ্টেট অফ মহাৰাষ্ট্ৰ ভাৰ্চেছ মায়াৰ হান্স জৰ্জ, আৰু এইটো 1965 AIR 722। মই ইয়াত এয়াৰখিনি লিখি দিছোঁ, বাট এক্সামত ইমানখিনি মনত নাথাকে, তাত জাষ্ট নামটো লিখিলেই হ'ল, সুপ্ৰিম কোৰ্ট ইন ষ্টেট অফ মহাৰাষ্ট্ৰ ভাৰ্চেছ মেয়ৰ হান্স জৰ্জ। আৰু সেই কেছটো কি আছিলে আমি চাওঁ। Sometimes a law does not clearly mention whether mens rea guilty mind is required. In such a situation, the court looks at the language, words, purpose, and object of the law to decide whether mens rea is necessary. In this case, the Supreme Court held that mens rea was not necessary for the offense because of the nature and wording of the relevant law. If a law prohibits a particular act and does not require proof of intention, a person may be held liable simply for doing that prohibited act. এইটো কেছৰ দ্বাৰা এইটোৱে বুজাইছে যে এনেকুৱা কিছুমান পৰিস্থিতি আহে যিটো পৰিস্থিতিত হয়তো তুমি এনেকুৱা এটা প্ৰহিবিটেড বাই ল কাম এটা কৰিছা যিটো নেকি তুমি নজনা। চ' নজনা কিন্তু তুমি ক্ৰাইম কৰিছা, তুমি এনেকুৱা এটা কাম কৰিছা যিটো লয়ে কৰিব মানা কৰি থৈ দিছে, বাধা দিয়া আছে, যিটো ক্ৰাইম হয়, কিন্তু তুমি সেইটো নজনাকেই কৰিছা, তোমাৰ তাৰ বিষয়ে কোনো নলেজ নাই, কোনো ইণ্টেনশ্যন নাই, তোমাৰ কোনো গিল্টি মাইণ্ড নাই, কোনো মেন্স rea নাই, বাট তুমি সেইটো কৰিছা, তথাপিও তুমি পানিছেবল হ'বা, কিয়নো এই এক্টটো প্ৰহিবিটেড বাই ল হয়।
কেছৰ ফেক্টটো জানিব মন যায় ন, কাহানী নিচিনা থাকে। চ' মেয়ৰ হান্স জৰ্জ এজন জাৰ্মানৰ নেশ্যনেল আছিলে। তেখেতে ইণ্ডিয়াত আহি আছিলে। ছেক্ৰেটলি তেখেতৰ জেকেটত 34 কিলোগ্ৰাম সোণ লৈ পেলাই, গ'ল্ড লৈ পেলাই আহি আছিলে। চ' তেখেতে যেতিয়া মুম্বাই এয়াৰপৰ্টত লেণ্ড কৰিছিলে, তেতিয়া তেখেতৰ যিবিলাক পুলিচৰ দ্বাৰা চাৰ্চ কৰা হয়, তাত তেখেত ধৰা পৰিছিলে। আৰু তেতিয়া তেখেতে কৈছিলে যে মই নিউ যিবিলাক নটিফিকেশ্যন আছে, এইটো এক্টৰ আণ্ডাৰত যিটো নিউ নটিফিকেশ্যন আছে, এইটো মই নাজানো, মোৰ কোনো গিল্টি মাইণ্ড নাই। চ' মই সেই গ'ল্ডখিনি কঢ়িয়াই আনিছোঁ উইদাউট গিল্টি মাইণ্ড। বাট হাইকোৰ্টে তেখেতক একুইটেড অৰ্থাৎ চাজা দিয়া নাছিলে। বাট যিটো নেকি ষ্টেট অফ মহাৰাষ্ট্ৰ এপিল কৰিছিলে সুপ্ৰিম কোৰ্টত। আৰু সুপ্ৰিম কোৰ্টে কৈছে যে এনেকুৱা কিছুমান এক্ট যিটো প্ৰহিবিটেড বাই ল' হয়, এনেকুৱা এক্ট যিবিলাক ক্ৰাইম বুলি ধৰা যায়, সেইবিলাক কৰিবলৈ যদি কোনোবাই কৰে তাত গিল্টি মাইণ্ডৰ কোনো দৰকাৰ নাই। সেইবিলাক প্ৰহিবিটেড বাই লয়েই হ'ব আৰু সেইবিলাক পানিছেবলেই হ'ব যদিও তাত গিল্টি মাইণ্ড নাছিলে। কেছ নম্বৰ 2, নাথুলাল ভাৰ্চেছ ষ্টেট অফ মধ্যপ্ৰদেশ। এইটো কেছৰ ফেক্ট লিখা। নাথুলাল ৱাজ এ ফুড গ্ৰেইন ডিলাৰ। He applied for a license and paid the required fee. He did not know that his application had been rejected. He continued to store food grains, believing that his license would be granted. Decision: the Supreme Court acquitted Nathulal because he had no guilty intention to violate the law. এতিয়া एक्विटेड मीन्स कोई सज़ा नहीं हुआ। नाथुलाल को कोई सज़ा नहीं हुआ क्योंकि नाथुलाल की कोई गिल्टी इंटेंशन नहीं थे। नाथुलाले की কৰিছিলে, এপ্লাই কৰিছিলে, নাথুলালে পইচা দিছিলে, লাইচেন্সৰ কাৰণে যিমান ফি আছে সেইটো দিছিলে, তেখেতৰ এপ্লিকেশ্যন ৰিজেক্ট হৈ গৈছিলে। কিন্তু তেখেতৰ এটা কি আছিলে যে বিলিভ আছিলে যে তেখেতে সেইটো গ্ৰাণ্টেড হৈ যাব তেখেতৰ এপ্লিকেশ্যনটো, বাট হোৱা নাই, যাৰ কাৰণে নাথুলালক কি কৰা হৈছিলে, সুপ্ৰিম কোৰ্টে একুইটেড কৰি দিছিলে, মানে কোনো চাজা দিয়া নাছিলে হ'ল। আৰু এইটো হৈছে কি চোৱা, এবচেঞ্চ অফ মেনচুৰাই, য'ত নেকি তেখেতৰ কোনো ইণ্টেনশ্যনেলি কোনো নাছিলে। তেখেতে যিমানখিনি প্ৰয়োজনীয় ৰিকুৱাৰ্ড কাম কৰিব লাগিছিলে লাইচেন্সৰ কাৰণে, সেইখিনি কৰিছিলে অলৰেডি। তাৰপিছতো তেখেতৰ ৰিজেক্ট হৈছে, যাৰ কাৰণে তেখেতক চাজা দিয়া নাই। বাট আগৰ যিটো কেছ আছিলে, য'তো তেখেতৰ কোনো ইণ্টেনশ্যন নাছিলে, তথাপিও সেইটো প্ৰহিবিটেড বাই ল' আছিলে কাৰণে এনেকুৱা এটা এক্ট তেখেতে কৰিছিলে, যাৰ কাৰণে তেখেতক obviously punishable আছিলে। Now I am going to write elements of crime. 3 নম্বৰ যিটো মেইন এলিমেণ্টছ আছিলে actus reus, য'ত act or omission থাকিব। চ' act কোনটো আৰু omission কোনটো ইন ক্ৰাইম। ক্ৰাইমত ইয়াৰ অৰ্থ কি? ক্ৰাইমত যিটো act, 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 এইটো হৈছে গলত কাম কৰনা, আৰু omission হৈছে জৰুৰী কাম না কৰনা। এণ্ড ডেলিভাৰেটলি শব্দটো আমি ইউজ কৰিম। চ' ডেলিভাৰেটলি শব্দটোৰ অৰ্থ হৈছে জান বুজকৰ और इंटेंशनली कोई काम करना और कोई काम ना करना। ठीक है, तो एक्टस राइट, एक्टस रियास means the guilty act of a crime. It is the physical part of the offense. Actus reus can happen in 2 ways. Number 1 is act. A person does something that the law prohibit. একজন ব্যক্তিয়ে এনেকুৱা কোনো কাম কৰিব যিটো কাম prohibited by law হয়। Example, A deliberately hits another person. A জানি বুজি পেলাই আন এজন পাৰ্চনক হিট কৰিছে, মাৰিছে, হাৰ্ম কৰিছে, and causes injury, যাৰ পৰা সেই হিট কৰাৰ পৰা, সেইটো মাৰাৰ পৰা ইনজুৰি হৈছে। দ্য ফিজিকেল এক্ট অফ হিটিং ইজ actus reus. সেই ফিজিকেল এক্টটো যে মাৰিছে বা কোবাইছে, যিটো কৰিছে, সেই ফিজিকেল এক্টটো কোৱা হ'ব actus reus.
And number B is omission. A person fails to do something that they are legally required to do. এজন ব্যক্তি যোনজনে কোনো এটা গুৰুত্বপূৰ্ণ কৰ্তব্য কৰিবলৈ তেখেত ফেইল হৈছে, অৱহেলা কৰিছে যিটো নেকি লিগেলি তেখেতৰ ওপৰত কৰ্তব্য বুলি ৰিকুৱাৰ্ড আছিলে। বেয়া লাগি আছে ন ইমান পঢ়ি কিমান টাইম ধৰি পঢ়ি আছোঁ। চোৱা এক্সাম্পল আমি এটা লওঁ অমিজনৰ। এ পাৰ্চন has a legally duty to provide necessary care to their small child but deliberately fails to provide food causing serious harm। ओके जे एजन पर्सन हमार माक देवताके कोई न होय तुम लोगों को पिलाया खिलाया इतना सब किया, तुम लोग क्या करते हो, कुछ नहीं करता हमारे लिए, तुम लोगों ने क्या किया। भाई वो लीगली रिक्वायर्ड है, लीगली वो लोग रिक्वायर्ड है टू डू फॉर सम to do legal duty for us, to giving us food, shelter, etc. बोल दो अपनी मम्मी को। अगर उन लोगों ने वो नहीं किया, जानबूझकर deliberately fails to provide us food and उसकी वजह से हम लोगों को serious harm हुआ, the failure to act can constitute actus reus where the law impose that duty। लॉ ने कहा है मम्मी पापा आप लोगों की ये ड्यूटी है कि आप लोग अपने बच्चों को, छोटे छोटे बच्चों को हमारी तरह प्यार करें, बच्चों को खाना प्रोवाइड करो, घर शेल्टर प्रोवाइड करो ताकि उन लोगों को सीरियस इंजरी ना हो। जोक से पार्ट, ए पार्सन हैज़ ए लीगल ड्यूटी। एजन व्यक्तिर एटू एटा लीगल ड्यूटी হয় টু প্ৰভাইড নেচেচাৰী কেয়াৰ, যিটো নেচেচাৰী কেয়াৰ লাগে যে হেল্থ ইছ্যু হৈছে তাক হেল্থ প্ৰভাইড কৰা, হেল্থৰ যিবিলাক মেডিচিনছ প্ৰভাইড কৰা, খানা প্ৰভাইড কৰা, শ্বেল্টাৰ প্ৰভাইড কৰা আৰু এটা স্মল চাইল্ডক যাৰ ৰেছপনচিবিলিটি তেখেতে লৈছে, মাক দেউতাকেই হওক বা বেলেগেই হওক যোনে ৰেছপনচিবিলিটি লৈছে, বাট ডেলিভাৰেটলি ফেইলছ টু প্ৰভাইড ফুড আৰু তেখেতে জানি বুজি পেলাই জানবুজকৰ খানা প্ৰভাইড নেহি কিয়া কজিং চিৰিয়াছ হাৰ্ম, যাৰ কাৰণে সেই শিশু বাচ্চাটোৰ চিৰিয়াছ হাৰ্ম হৈছে। তেখেতে নিজৰ যিটো অমিজন কৰ্তব্য সেইটো কৰা নাই জানি বুজি পেলাই। দ্য ফেইলাৰ টু এক্ট can constitute actus reus whether the law impose that duty। লয়ে যিটো তেখেতৰ ডিউটি বুলি কৈ দিছে সেইটো তেখেতে কি কৰিছে জানি বুজি পেলাই ফেইল কৰি দিছে, এইটো অৱহেলা কৰিছে। Now we are going to write injury, ব্ৰেকেটত লিখিম victim, কিয়নো ইনজুৰি কাৰ হয়, victimৰ হয়। এ মোৰ ওপৰত হিট কৰিছে, কিবা দি কুবাইছে, মাৰিছে, যি কৰিছে, মি এজ এ বি, মই বি হওঁ, এ তুমি মোক মাৰিছা, বি তুমি হোৱা এ, মই হ'লোঁ বি, চ' মই কি হ'ম, ভিক্টিম হ'ম, হয়নে নাই। চ' ইনজুৰি সদায় কাৰ হয়, ভিক্টিমৰ হয়, যাক মাৰিবা তাৰেই হ'ব। চ' ইনজুৰি ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট এলিমেণ্ট অফ ক্ৰাইম। ক্ৰাইম হ'বলৈ হ'লে ইনজুৰি হৈছে চবতকৈ ইম্পৰ্টেণ্ট এলিমেণ্ট হয়। আগতে তুমি মাৰিছা, তুমি মোক মাৰিছা, মোৰ একো হোৱা নাই, তুমি বাচি যাব পাৰা, কিন্তু তুমি মাৰিছা, মোৰ কিবা নহয় কিবা এটা ইনজুৰিটো হ'ব লাগিব তোমাক ফচাবলৈ, তোমাক পানিছ কৰাবলৈ, হয়নে নাই। চ' ইনজুৰি ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট এলিমেণ্ট অফ ক্ৰাইম, যিটো নেকি ছেকশ্যন 214 অফ BNS ত আছে, ডিফাইনছ ইনজুৰি এজ ডিনোটছ এনি হাৰ্ম whatever illegally caused to any person in body, mind, reputation or property। তুমি খালি যে মোক মাৰিছা ফিজিকেলি সেইটোৱে যে ইনজুৰি হ'ব এইটো নহয়, তুমি মোক মেণ্টেলি প্ৰব্লেম কৰি আছা, মোক মেণ্টেলি ডিপ্ৰেছ কৰি আছা, মোক ৰেপুটেশ্যন, মোৰ যিটো ৰেপুটেশ্যন আছে সেইটো তুমি হাৰ্ম কৰি আছা, মোৰ প্ৰপাৰ্টি হাৰ্ম কৰি আছা, এইবিলাক সকলো কাৰ আণ্ডাৰত আহে, BNS ছেকশ্যন 214 আণ্ডাৰত আহে, যিটো নেকি ইনজুৰি হয় আৰু তাৰ কাৰণে মই তোমাৰ ওপৰত কেছ কৰিব পাৰিম যাৰ দ্বাৰা তুমি পানিছেবল হ'বা লৰ দ্বাৰা, ঠিক আছে। চ' এক্সাম্পল আমি লওঁ মেণ্টেল ইনজুৰিৰ। লিখা ইফ এ ইজ এ পাৰ্চন, ইফ এ কণ্টিনিউৱাছলি থ্ৰিটেনছ বি, এ কি কৰিছে মানে কণ্টিনিউৱাছলি ভয় দেখুৱাই থাকে বিক, এণ্ড কজেছ বি ছাৰ্ভাৰ ফিয়াৰ, এনজাইটি এণ্ড মেণ্টেল ডিষ্ট্ৰেছ, বি ছাফাৰ্ছ মেণ্টেল ইনজুৰি এণ্ড বি ইজ দ্য ভিক্টিম।
বুজি পাইছা যে এ বি কণ্টিনিউৱাছলি ভয় দেখুৱাই থাকে যাৰ কাৰণে বি এ কি কৰিছে ফিয়াৰ ভয় খাইছে এনজাইটি হৈছে তেখেতৰ মেণ্টেলি ডিষ্ট্ৰেছ হৈছে চ' বি কি কৰি আছে ছাফাৰ কৰি আছে মেণ্টেলি ইনজুৰিৰ দ্বাৰা এণ্ড বি ইজ দ্য ভিক্টিম হয় আৰু যাৰ কাৰণে কোন দায়ী হয় এ দায়ী হয় আৰু বি যদি লিগেল ছিষ্টেমত যায় তেতিয়া এ পানিছেবল হ'ব আৰু এক্সাম্পল 2 সেইটো আমি ফিজিকেল ইনজুৰি ল'ম ইফ এ হিটছ বি এ যদি তুমি হোৱা বি যদি মই হয় তুমি মোক হিট কৰিছা উইথ এ ষ্টিকৰ দ্বাৰা তুমি মোক মাৰিছা এণ্ড বি গেটছ এ ओन মানে ঘাও तुमने मुझे मारा और मुझे घाव हुआ अर्थात মোৰ ডেমেজ হৈছে এণ্ড দ্য ओन्ड ছাফাৰ্ড বাই বি আৰু সেইটো বি এ ছাফাৰ কৰি আছে অৰ্থাৎ মইহে তাৰ ছাফাৰ কৰি আছোঁ মোৰ গাত ঘাও হৈছে ইজ দ্য ইনজুৰি আৰু সেই ঘাওটো হৈছে ইনজুৰি এণ্ড বি ইজ দ্য ভিক্টিম আৰু মই ভিক্টিম হয় মই ভিক্টিম হয় এ ইজ নট এ ভিক্টিম এতিয়া লাষ্টত আমি প্ৰথমতে ইন্ট্ৰডাকশ্যন দি পেলাই ষ্টাৰ্ট কৰিছোঁ লাষ্টত আমি কনক্লুজন দিমেই বুজি পাইছা যিকোনো কুৱেশ্যনত ইন্ট্ৰডাকশ্যন দিবা লাষ্টত কনক্লুজন দিবাই পাহৰি নাযাবা চ' ক্ৰাইম ইজ এন আনল'ফুল এক্ট অৰ অমিজন পানিছেবল বাই ল দ্য প্ৰিন্সিপলছ অফ ক্ৰাইম হেল্প আছ আণ্ডাৰষ্টেণ্ড ৱেন এণ্ড হোৱাই এ পাৰ্চন ইজ লিগেলি ৰেছপনচিবল ফৰ ক্ৰাইম ইট মিনছ এলিমেণ্টছ আৰ হিউমেন বিং মেনচুৰাৰ এক্টাছ ৰিয়াছ এণ্ড ইনজুৰি হিউমেন বিং গমে পাইছে 1 নম্বৰ পিছৰটো হৈছে মেনচুৰাৰ আৰু 3 নম্বৰ এক্টাছ ৰিয়াছ এণ্ড 4 নম্বৰ ইনজুৰি এইটো কনক্লুজন কেনেকৈ লিখিবা আমি যিবিলাক পইণ্ট লিখিছোঁ ইন্ট্ৰডাকশ্যনৰ পৰা আৰম্ভ কৰি শেষলৈকে যিমানখিনি কথা তুমি ইয়াৰ মাজৰ পৰা সোমাই দি পেলাই কনক্লুজন লিখি দিবা কনক্লুজন লিখা একদম সহজ যি মেইন কথা সেইখিনি বস্তু আকৌ লিখি দিবা হৈ গ'ল তোমাৰ কনক্লুজন Now clear what is crime, what is the section and what is the principles of crime, what is the elements of crime and conclusion. So আমাৰ ক্ৰাইমৰ টপিকৰ লং কুৱেশ্যন আমি আজি ইমানতে সমাপ্ত কৰিছোঁ নেক্সট আমি বেলেগ এটা ইম্পৰ্টেণ্ট এক্সামত আহিবলগীয়া পইণ্ট টপিক লৈ আহিম মোৰ লগত সদায় থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিঅ'টোৰ পৰা কিবা উপকৃত হৈছে লাইক কৰিব কমেণ্ট কৰিব আজিলৈ ইমানতে সামৰিছোঁ নমস্কাৰ